মানে আজি দুখৰ কথা, আমাৰ লিংগবুৰী উপ স্বাস্থ্য কেন্দ্ৰত সাব চেণ্টাৰত আজি উচ্ছেদ চলি আছে। পাঁচ বিঘা মাটি বেদখল কৰি সিহঁতে বহুত দিন ধৰি আত্মসাত কৰি আছে। পাছত মই পঞ্চায়ত সভাপতি হিচাপত আৰু সাব চেণ্টাৰৰ প্ৰেচিডেণ্ট মই সেইটো হিচাপত মই অনুৰোধ কৰিছোঁ নিজে গৈ ঘৰত গৈ পাঁচঘৰ মানুহক ইয়াৰ পৰা উঠি যাবলৈ মুক্ত কৰি দিবৰ কাৰণে, বেদখলকাৰী মুক্ত কৰিবৰ কাৰণে। উঠা নাই পাছত আমি গাঁৱৰ মানুহ লৈ মুৰব্বী মানুহ লৈ পেলাই মই জাননি দিছোঁ ইহঁত নুঠে। 4 মাহ ধৰি মই মানে প্ৰচেছ কৰি আছোঁ ইহঁত উঠিবৰ কাৰণে, নুঠে। পাছত মই মৰিগাঁও জিলাৰ উপায়ুক্ত মহোদয় ছাৰক মই জনাইছোঁ। এতিয়া ছাৰৰ অধীনত মই ছাৰৰ অধীনত হেৰি কৰি চলি আছোঁ, নিৰ্দেশ মৰ্মে। ঠিক আছে, বাকী